সকলোকে আগতক ৰাস পূৰ্ণিমাৰ শুভেচ্ছা জ্ঞাপন কৰিছো আৰু আজি উপস্থিত আছো বহমপুৰ কেন্দ্ৰীয় ৰাসৰ আখৰা গৃহত। গৃহ বুলি ক'লে ভুল হ'ব, আচলতে আমি এখন ফিল্ডত কৰোঁ বহমপুৰ কেন্দ্ৰীয় ৰাস য'ত হয়, আৰু সেই গছজোপা দেখিছে চাগে, আৰু সেই গছজোপাই মেইন। আৰু ইতিমধ্যে আমাৰ মণ্ডপ সাজু হৈছে, ষ্টেজ সাজু হৈছে, 2 ডিচেম্বৰ তাৰিখে বহমপুৰ কেন্দ্ৰীয় ৰাস অনুষ্ঠিত হ'ব। সকলোকে আমন্ত্ৰণ জনালোঁ, সকলো আহিব, আৰু এইবাৰো মই উপস্থিত থাকিম বাঁহীবাদক হিচাপে। আৰু এয়া আমাৰ ৰিহা আখৰা অলৰেডি হৈ আছে, অকণমান বিৰতি লৈছে আৰু ময়ো সেইকাৰণে অকণমান বিৰতি লৈছোঁ। আজি মোৰ প্ৰথম আখৰা ৰাসৰ, আৰু বেলেগ ৰাসতো আখৰা তেনেকৈ কৰা নহয়, কেন্দ্ৰীয় ৰাস বুলি অকণমান আখৰা কৰিব লগা হয়। আৰু আমাৰ ইয়াৰ খিচিৰি বনাই আছে আজি, আৰু খিচিৰি টেষ্ট কৰা মানুহে ৰখিয়ে আছে। মিছা কথা, সি প্ৰথম আহিছে গছৰ তললৈ, তাক দেখিবলৈ মই তেতিয়া মানে পিছে পিছে আহিছোঁ। মিছাই কৈছে খিচিৰি খিচিৰি ৰখিয়ে আছে, খিচিৰিটো মানে সিজিব, ভাজিটো সিজিব আৰু টেষ্ট কৰিব, সেইকাৰণে ৰৈ আছে। সি আহি পেলাই মই তাৰপৰা চাই আছোঁ, সি আহি পেলাই প্ৰথম মানে গছৰ তললৈ, বোলো নব ক'ত গ'ল, নব কৈছে মাহীৰ ওচৰত মানুহ নাই, তাৰপিছত নব ক'ত গ'ল, তাৰপিছত পিছফালে ঘূৰি চাইছোঁ এই গছৰ তলত মানে কেৰাহী ওচৰত, তাৰপিছত তুমি অকলে কিয় গ'লা, মানে সি ভাবিছে মাছ মাংস কিবা, আজি মাছ মাংস নহয়, আজি মানে নিৰামিষ হৈছে, খিচিৰি আৰু নিৰামিষ চব্জি, পাপৰ আচাৰ। আৰু প্ৰত্যেক বছৰে মানে আমাৰ এই ৰাসৰ একমাহটো মানে বিৰাট, আৰু বিশেষকৈ দেওবাৰকেইটা মানে বিৰাট ধুনীয়া, আৰু সি আজি প্ৰথম আহিছে, তো প্ৰথম আহিয়ে মানে হাংগামা আৰম্ভ হৈ গৈছে, আৰু ব্লগটো চাব সকলোৱে আৰু বহুত হাঁহি ধেমালি পাই থাকিব। আৰু তাৰ মানে এটা মানে হেৰি আছে, বৈশিষ্ট্য এটা আছে, এবাৰ দুবছৰ পালোঁ ন, যোৱাবাৰৰ সৈতে তোমাক মানে মই দুবছৰ পালোঁ, তো তাৰ মানে এই হাতত খুব ধুনীয়া দেখুৱাই দিয়া তাৰ এই টেটুটো বিৰাট ভাইৰেল হৈছিল যোৱা বছৰ, মানে মই এটা ভিডিঅ' কৰিছিলোঁ এনেকৈ জুম কৰি পেলাই, তো এইবছৰো কৰিছোঁ একদম ধুনীয়াকৈ, সি বাঁহী বজাওঁতে এনেকৈ জুম কৰি। আৰু যিহেতু কৃষ্ণৰ মানে বাঁহীটো তাৰ একে জীৱনৰ মানে এইটো কি বুলি ক'ম, তাৰ আবেগ, তাৰ প্ৰফেশ্যন, তাৰ চব, তো সকলো আশীৰ্বাদ দিব। আৰু সি মানে সেই হাততো সেইটো মৌৰা পাখিটো বনাই লৈছে, তো তাৰ ওপৰত অকণমান ভগৱান শ্ৰীকৃষ্ণৰ কৃপা আছে, যদিও কৃষ্ণৰ কৃপা আছে, সি আকৌ দেখিছে টুকুলে, যদিও কৃষ্ণ কিবা সি আকৌ মানে ছোৱালী যোগাই থকা কৃষ্ণটো নহয়, কিন্তু একদম মই ঠাণ্ডা ল'ৰা, মাটি যেন ল'ৰা, মাটি নহয় একে পানী যেন ল'ৰা, পানী যেন ল'ৰা, গজল মানে একদম, য'তে থৈ ত'তে ৰখি থাকো, আমাৰ যি পাত্ৰতে থোৱা যায় সেই পাত্ৰৰে সি আকাৰ, মাত্ৰ 26 মানে 23 জনী মোৰ জিএফ আছিলে টোটেল, 23 নম্বৰজনী মোৰ বিয়া পাতিছো আৰু, মাত্ৰ মোক মানুহে মাৰিব, 23 জনী জিএফ থকা এতিয়া মই ইমান ধুনীয়াকে প্ৰশংসা কৰিছো, আৰু নিজে মানে কৈছে মানে একচুৱেলি কিমান লয়েল হয়, নহয় মানে কৃষ্ণ 1600 আছিলে, মোৰ মাত্ৰ 23 জনী, কিনো আৰু একোৱে নাই সেইটো তুলনাত। এটা এইখিনিতে এটা ধুনীয়া এটা হেৰি এটা ক'ম দেই, মানে এতিয়া নৱক সুধিম, একদম ছিৰিয়াছ কথা এটা পাতিম, তোমাৰ মতেদি মই তাৰপিছত মই এটা এক্সাম্পল দিম দেই, তুমিতো মানে ৰাসখনত ৰাস বুলি কোৱাৰ লগে লগে এটা প্ৰেম প্ৰেম ভাৱ এটা আহে ন, তো তোমাৰ মতেদি মানে প্ৰেম মানে কি, প্ৰেম কেনেকুৱা হ'ব লাগে, প্ৰেমৰ অকণমান কিবা এটা কৈ দিয়া, মানে মই একদম প্ৰেমিক নহয় মানে, মাত্ৰ 23 জনী ভাল পাইছিলোঁ ছোৱালী, গতিকে মই বিশেষ একো ক'ব নাই, প্ৰেমৰ কোনো সংজ্ঞা নাই, যিটো বস্তুৱে মনটো ভাল লগাই দিয়ে সেইটো বস্তুৱে প্ৰেম, হয়তো গৰু এজনীৰ প্ৰতি প্ৰেম হ'ব পাৰে, মানুহ এজনী হ'ব পাৰে, খোৱা বস্তুটোৰ প্ৰতি প্ৰেম হ'ব পাৰে, যিটো বস্তুৱে মনত খুব এটা ভাল প্ৰভাৱ পেলায় আৰু মনটো উৎফুল্লিত কৰি ৰাখে আৰু বেলেগ বস্তুৰ পৰা আঁতৰি পেলাই সেই সেইটোতে মগ্ন হৈ থকা যায়, মই ভাবোঁ সেইটোৱে মোৰ কাৰণে প্ৰেম, মোৰ কাৰণে প্ৰেম, চবৰ কাৰণে প্ৰেমৰ সংজ্ঞা বেলেগ। এইটো এটা ধুনীয়া এটা ষ্টৰী, এটা সৰু ষ্টৰী এটা কৈ দিওঁ, যিহেতু ভিডিঅ'টো সি এডিট কৰিব লাগিবতো, তো আৰু আজি কিন্তু তাক ব্লগ বনাবলৈ মই ইনস্পায়াৰ কৰিছোঁ, মই আজি প্ৰথম ব্লগ বনাইছোঁ, হাতটো বিষাইছে এতিয়া মোক, কিন্তু তাক মই ব্লগ বনাবলৈ মই ইনস্পায়াৰ কৰিছোঁ আজি, হয় নহয়, মই তাক কৈছোঁ যে তুমি ইমান ধুনীয়াকৈ ভিডিঅ' কৰি আছা, মোক কিয় দেখুৱাই, তোমাকো দেখুৱাই, এনেকৈ দেখাব লাগিব ন, হাতী বিষাইছোঁ যে, তো কথাটো হৈছে মই দুদিনমান বিৰতি লৈ আছোঁ ফেচবুকৰ পৰা, তো ৰাইজে মোক দেখা নাপাব, যদি সি টেক চেক কৰি দিয়ে তেতিয়াহ'লে দেখা পাই যাব পাৰে, কিন্তু মোক দুদিনমান দেখা নাপায়, তো কথাটো হৈছে এটা ধুনীয়া মানে ষ্টৰী এটা কৈছোঁ, তোমাকো কৈছোঁ আৰু তোমাৰ এই হেৰিটোৰ জৰিয়তে, তো প্ৰেম বুলি কোৱাৰ লগে লগে মোৰ যিমানখিনি উপলব্ধি, মোৰ প্ৰেম বিবাহে হৈছিলে বাৰু, তো প্ৰেম মানে প্ৰেমৰ কোনো সংজ্ঞা নাথাকে, সি কৈছে, তো কিন্তু প্ৰেম বুলি কোৱাৰ লগে লগে য'ত মানসিক শান্তি পোৱা যায়, ৰাইট, য'ত মানে কোনোবা কোনোবা এজন বুলি মানে বিশেষ বুলি তেনেকৈ নহয় যে মই মানে বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডহে প্ৰেম, সেইটো নহয়, মাতৃৰ লগতো হ'ব পাৰে, ভগ্নীৰ লগতো হ'ব পাৰে, বান্ধৱীৰ লগতো হ'ব পাৰে, বন্ধুৰ লগতো হ'ব পাৰে, বা কাৰোবাৰ কোনোবাই লিখি ভাল পায়, কোনোবাই নিজৰ কামটো কাৰোবাৰ কাৰণে প্ৰেম হ'ব পাৰে, ঠিক তেনেকৈ এটা শ্ৰীকৃষ্ণ আৰু ৰাধা আৰু ৰুক্মিণীৰ মাজৰ এটা কাহিনী, এটা সৰু কাহিনী এটা কওঁ, মানে এবাৰ মানে শ্ৰীকৃষ্ণ মানে ৰুক্মিণীয়ে সুধিলে যে তুমিতো মানে পৃথিৱীত চবেই খালি ৰাধা কৃষ্ণ কৃষ্ণ ৰাধা কৃষ্ণ ৰাধা কয়, তে মোক মোক মানে নামটো নলয় বা মই কি মোৰ প্ৰেম মই কি তোমাক ভাল নাপাওঁ নেকি, চবেইতো ৰাধা কৃষ্ণ কয়, তেতিয়া কৃষ্ণই মানে ক'লে যে ৰাধাৰ প্ৰেম একদম স্বচ্ছ মানে,
তারপিছত পবিত্র কৈছে কি মোৰ প্ৰেমটো পবিত্ৰ নহয় নেকি তাৰছে কৈছে হয় নিস্বার্থ পবিত্ৰ তোমাৰ প্ৰেম হয় তো তেও মানে সেই বস্তুটো এটা প্ৰুফ কৰিবৰ কাৰণে কি কৰিলে কৃষ্ণই মানে এদিন বেমাৰৰ এক্টিং কৰিলে এনেকুৱা বেমাৰৰ এক্টিং কৰিছে তেতিয়া মানে ঔষধ একো দি ভাল হৈ থকা নাই তো লাষ্টত কোনে মানে কোনোবা এজন দেৱতাই ক'লে যে কাৰোবাৰ ভৰিৰ তলত মানে যোনে কৃষ্ণক ভাল পায় আৰু প্ৰেমিকা তেওঁৰ মানে ভৰিৰ তলৰ মাটি মানে এনেকৈ পেলাই কপালত লগাই দিলে ভাল পাব তেতিয়া মানে ৰুক্মিণীয়েতো কৈছে এইটো হ'বই নোৱাৰে ইম্পচিবল কথা এটা কেনেকৈ মইতো একদম কৃষ্ণক তেনেকৈ মানে নিজৰ স্বামীক সেইটো মানে পাপ হ'ব মই নৰকত যাম এনেকুৱা ক'লে তাৰপিছত কিন্তু ৰাধাই গৈ পেলাই যেতিয়া দেখিছে কৃষ্ণ একদম বিষত থাকিব পৰা নাই মানে একদম মানে বহুত কষ্টত আছে ৰাধাই গৈ পেলাই ভৰিৰ তলৰ পৰা মানে ভৰিৰ পানীটো বা মাটিটো লৈ পেলাই এনেকৈ কপালত দিলে লগে লগে কৃষ্ণ ভাল হৈ গ'ল তাৰপিছত ৰুক্মিণীয়ে ক'লে তুমি এইটো কি পাপ কাম কৰিলা এইটোতো বহুত বেয়া কাম কৰিলা তেতিয়া ৰাধাই মানে কৈছে আৰু যে মই যদি মানে কৃষ্ণৰ কাৰণে যদি মই নৰকতো যাব লাগে তেতিয়াহ'লে মই কিমান ত্যাগ কৰিব পাৰিম মানে মানে তাই কিমানখিনি ত্যাগ কৰিছিলে মানে ৰাধাই তো তেতিয়া মানে ৰুক্মিণীয়ে নিজৰ ভুলটো বুজি পালে আৰু সেইকাৰণে কৃষ্ণ ৰাধাৰ প্ৰেম অমৰ আজি মানে এইটো যুগ যুগান্তৰ যেতিয়ালৈকে পৃথিৱী থাকিব ঠিক তেনেকুৱা প্ৰেম বুলি কোৱাৰ লগে লগে ত্যাগ প্ৰেম বুলি কোৱাৰ লগে লগে নিস্বাৰ্থ আৰু প্ৰেম বুলি কোৱাৰ লগে লগে চকু বন্ধ কৰিলে য'ত এটা শান্তি পায় আৰু মই এবাৰ মানুহ এজনে মোক কৈছিলে এইখিনিতে কথাটো চিৰিয়াছ হৈ গ'ল যেতিয়া মোৰ সেইকাৰণে মোৰ মনত পৰি গৈছে মানে মোক কৈছিল ৰাধা আৰু কৃষ্ণৰ প্ৰেমটো সকলোৱে অমৰ বুলি মানে মানুহৰ বহুতকেইটা কাৰণ থাকে ন তাৰ ভিতৰত তুমি এটা ক'লা আৰু এটা বস্তু মই সেইটো বিশ্বাস কৰোঁ বাৰু আজিকালি ৰাধা আৰু কৃষ্ণৰ খুব প্ৰেম আছিলে সেই প্ৰেমটো যদি তেওঁলোকৰ বিবাহত আবদ্ধ হৈ গ'ল হয় বিবাহ পাশত তেতিয়াহ'লে প্ৰেম বিচ্ছেদ হ'ল হেঁতেন গতিকে সেই প্ৰেমটো প্ৰেম হৈ থাকিল সেইকাৰণে অমৰ হৈ গ'ল কৃষ্ণই প্ৰায়ে মানে সেইটো কথা ৰাধাক কয় ৰাধাই মানে যেতিয়া বিবাহৰ কথাটো কয় যে বিবাহ হৈ যোৱাৰ লগে লগে সংসাৰ বস্তুটো এটা বেলেগ বেলেগ আৰু প্ৰেম প্ৰেম বস্তুটো মানে সংসাৰ কৰিও তোমাৰ প্ৰেম হ'ব কিন্তু সংসাৰলৈ যোৱা মানে কনভাৰ্ট হোৱাৰ লগে লগে কি হ'ব কিছুমান বাইণ্ডিং আহি যায় কিন্তু প্ৰেম কেতিয়াও বাইণ্ডিং প্ৰেমৰ কোনো বাইণ্ডিং নাথাকে তাৰমানে বাৰু বেছি প্ৰেমৰ কথা নাপাতো ৰাস আহি আছে আৰু মই বিয়া বিবাহিত ল'ৰা মোৰ ঘৰত কোবাব নহ'লে সেইটো ঘৰত মইতো বিবাহিত ন কিন্তু কথাটো হৈছে বৰ সুন্দৰ মানে আমি এটা আলোচনা যিহেতু মানে ৰাস বুলি কৈ দিয়াৰ লগে লগে মানে যেনেকে এটা ভুল কনচেপ্ট এটা মানে এই কথাখিনি আমি এটা কাৰণে ক'লো আদাৰ কাষ্টৰ কিছুমান মানুহ থাকে ন তুমি যোৱা বছৰ যেনেকে অলপ কণ্ট্ৰভাৰ্চি কৰি দিয়ে মানে কিছুমান এটা ভুল কনচেপ্ট থাকে যে মানে প্ৰেম লীলা কৃষ্ণৰ এইবিলাক প্ৰেম লীলা এশ আচলতে সেইটো নহয় মানে এই বস্তুটো এটা বেলেগ ধৰণৰ সেইকাৰণে আমি মানে সেই প্ৰেমৰ অকণমান এই চিৰিয়াছ পৰমাত্মাৰ মিলন আছে গোপী কৃষ্ণ অসুৰ কোন কি আছে মই গমেই পোৱা নাই অলপ দেখাই আছো আমাৰ গোপী বিলাক আছে কিবা ডিছকাছ হৈ আছে কি ডিছকাছ পল্লৱী আহি গ'ল আজি বহুদিনৰ পিছত তাইক লগ পাইছো তাই যদিও গোপী নাছে কিন্তু আমাৰ লগতে বেছি থাকে দেই তাই এতিয়া নানাছো কিয় খোৱা টাইমত আহিবি কি চিগ আছে ব্লগটো যিহেতু নবৌয়ে খাই আছে মোক দায়িত্ব দিছে আৰু খিচিৰি কেনেকুৱা আছে বঢ়িয়া ন তে আমি দেখুৱাই দিওঁ খোৱা আমাৰ ৰাইচখিনিক দেখাই দিওঁ এফালে আমাৰ এয়া নৱদা এয়া খোলৰ দেই আমাৰ পৰিচালক ৰাসৰ তো এফালে আমাৰ ছিংগাৰ কোনফালে গ'ল ছিংগাৰ সেইফালে আছে অঁ তে আমাৰ গোপীসকল গোপীসকল অকণ ওপৰলৈ মূৰ কৰি চাই দিয়ক কৃষ্ণ কৃষ্ণ কৃষ্ণবিলাক চাই দিয়ক অকণমান অঁ এনেকৈ চাই দিয়ক অঁ কৃষ্ণ এয়া কৃষ্ণাক্ষী আমাৰ কৃষ্ণ এয়া এইটো কৃষ্ণৰ লাইন দেই সেইফালে অগ্ৰদাহত আছে এইটো হাই আৰু এইফালে দি আহি পেলাই এনেকৈ পেলাই চবেই খোৱাত ব্যস্ত হৈ আছে খুব সুন্দৰ হৈছে আমাৰ এই খিচিৰিটো খাই সদায় ভাল লাগে মহাদেৱে বোলে আমাক আমাক সম্পৰ্কে মাংস খুৱাব মই ৰিহাৰ্চেল নকৰিলো নাই মাংস খাবলৈকে আহিম অৱশ্যে মই অহা নাছিলো বাৰু আমাৰ চবেই খাই আছে খাব লাগে এতিয়া বহিব বহিব বহি ল
নমস্কাৰ মই অপূৰ্ব হাজৰিকা আমি কেন্দ্ৰীয় ৰাসত সকলোৱে লাগি থাকো এবাৰো পাতিছো দুই ডিচেম্বৰৰ দিনা গতিকে আপোনালোকক একদম কৰ জোৰে অনুৰোধ কৰিছো দুই ডিচেম্বৰৰ দিনা আহিব আপোনালোকৰ যি পৰম্পৰাগত ৰাস আৰু সেই ৰাসে আপোনালোকক আমি কিমান দূৰ আপ্লুত কৰিব পাৰোঁ নাজানো তথাপিও আহিবচোন আমি চেষ্টা কৰোঁ আহিলে হয়তো ভালে পাব গতিকে আশা থাকিল আপোনালোক সকলোৱে আহিব বুলি কেন্দ্ৰীয় ৰাস উপভোগ কৰিবৰ বাবে ধন্যবাদ আমাৰ দেৱদা আছে দেৱদাই পৰিচালনা কৰি আছে বৰ্তমান আৰু এইবাৰ আমাৰ লগত আমাৰ কনচাৰ্ট নিগৰাবলৈ আমাৰ লগত আহিছে জুৰি বা আহিছে চিনিয়ৰ বহুত চিনিয়ৰ আৰ্টিষ্ট হয় এবাৰ আমি আমাৰ সৌভাগ্য তেওঁৰ লগত বজাব পাম জুৰি বা কিবা এটা কৈ দিয়ক মই আজি প্ৰথম লগ পাইছোঁ বাৰু ব্ৰহ্মপুৰ ৰাসত আমি আহিছোঁ গীত পৰিৱেশন কৰিবলৈ ইয়াত আগৰ পুৰণি গীতখিনি সতিও আৰু নতুন গীত সংযোজন হৈছে আপোনালোকে নিশ্চয় ভাল পাব শুনিব আহিব আপোনালোক সকলো আৰু হিমাশ্ৰী আছে হিমাশ্ৰীটো পাই থাকে মই মোৰ লগত আগতে পাইছেই তাই আগতে গায় কিবা এটা কৈ দিয়ে এইবাৰ এইখন ৰাসত প্ৰথমবাৰৰ বাবে গীত গাবলৈ আহিছোঁ খুব ভাল লাগিছে আপোনালোক সকলোৱে আহিব ৰাস চাবলৈ দুই ডিচেম্বৰত তো দুই ডিচেম্বৰ নাপাহৰিব সকলো আহিব আৰু মই এইবাৰ প্ৰথম ব্লগ বনাইছোঁ জিন্দগীত ব্লগ বনাই পোৱা নাই হাতডাল বিষাই গৈছে এতিয়া থৈ দিছোঁ পিছত ভালকৈ পাতিম